শিক্ষা বিজনেস আৰু টেকনোলজিৰ লগত জড়িত প্ৰতিটো ভিডিঅ' চাবলৈ সাবস্ক্রাইব কৰক ইনোভেট আসাম ইউটিউব চেনেলটো আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব বন্ধুসকল আপোনালোকেও চেণ্ট্ৰেলৰ টেট এক্সাম দিব নেকি আজিৰ ভিডিঅ'টোত আপোনালোকক জনাম কিদৰে আপোনালোকে চিটেট এক্সামৰ পুৰণা প্ৰশ্নকাকতসমূহ আপোনাৰ মোবাইলৰ হোৱাটছএপ যোগেৰে ডাউনলোড কৰিব পাৰিব আৰু তাৰ উত্তৰসমূহ কেনেকৈ ফ্ৰীতে ডাউনলোড কৰিব বন্ধুসকল এইখিনিতে জনাই দিওঁ যে চিটেট এক্সামৰ অনলাইন ফৰ্ম ফিল আপ 22 জুন 2018 পৰা আৰম্ভ হ'ব আৰু 19 জুলাই 2018 বন্ধ হ'ব এই প্ৰশ্নকাকতসমূহ আমি আপোনালোকক হোৱাটছএপ যোগেৰে নাইবা ইমেইল যোগেদি প্ৰভাইড কৰিম আপোনালোকে আমাৰ চেনেলৰ বিজনেছ হোৱাটছএপ একাউণ্টটোত মেছেজ দিলেই আমি আপোনালোকক 2011 চনৰ পৰা আৰম্ভ কৰি বৰ্তমানলৈকে যিমান চিটেটৰ প্ৰশ্নকাকত আছে সকলোৰে PDF ফাইল চেণ্ড কৰিম আপোনালোকে হোৱাটছএপ যোগেৰে ডাউনলোড কৰিব পাৰিব আমাক আপোনালোকে ইমেইলো কৰিব পাৰিব আমাৰ হোৱাটছএপ নাম্বাৰটো আপোনালোকক স্ক্ৰীণত দেখুওৱা হৈছে লগতে ভিডিঅ'ৰ ডেছক্ৰিপশ্যনটোতো উপলব্ধ আছে আপোনালোকে সেই নাম্বাৰটোত এটা মেছেজ কৰিলেই হ'ব আমাৰ হোৱাটছএপ নাম্বাৰটো হ'ল 7578969625 আৰু যদি আপোনালোকে চিটেট এক্সামৰ কিতাপ কিনিব বিচাৰে তেন্তে চিটেটৰ বাবে আৰিহান পাব্লিকেশ্যন নাইবা দিশা পাব্লিকেশ্যনৰ কিতাপ কিনিব পাৰে আপোনালোকে হোৱাটছএপ যোগেৰেই কিতাপৰ ডিটেইলছসমূহ পাব তেন্তে বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টো ইমানেই আছিল যদি ভিডিঅ'টো ভাল লাগিল তেন্তে ভিডিঅ'টো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব